আজিৰ পৃথিৱীত বহু মানুহেই অসুখী, বহু মানুহৰে হতাশা যন্ত্ৰণা বহু বেছি। এই যে আমাক সুধিছে ডিপ্ৰেশ্যনত আছে, কিবা এটা পৰামৰ্শ দিব লাগে, নিজেও এই কথাটো ভাবি ঘূৰমতিয়াই ফুৰিছোঁ। আমি এই পৃথিৱীৰ মানুহবোৰ কিয় অসুখী, মনটোত কিয় অকণো সুখ নাই আমাৰ, কিয় অলপতে হতাশ হৈ যাওঁ আমি? আপুনি যদি হতাশ হৈ আছে তেনেহ'লে কথাখিনি ভুল নুবুজিব। আপোনাক মই দোষাৰোপ কৰিব খোজা নাই, কিন্তু কিয় এনেকুৱা হয় যে আমাৰ মনুষ্যৰ একেবাৰেই ৰেষ্টলেছ ধৰণৰ ভাৱ এটা মনত লাগি থাকে? কি লিখিম, কি কম নকম ভাবি থাকোঁতেই আৰু এটা মেছেজ পালোঁ মেছেঞ্জাৰত, আমাৰ সৈতে ফোনত কথা পাতিবলৈ ইচ্ছা। তেওঁ ক'লে মনটো একেবাৰেই ভাল লাগি থকা নাই। আমি সুধিলোঁ মনটোক সুখী কৰিবলৈ কিবা এটা কৰিছে জানো? তেওঁ কৈছে একোচোন কৰিবলৈও মন যোৱা নাই। আমাৰ আশে পাশে এনে মানুহ ঢেৰ, কি কাৰণত অসুখী নাজানে, কি কাৰণত হতাশ নাজানে, কি কাৰণত মনটো বেয়া তাকো নাজানে। অনবৰত এটা লো ফিলিং, অনবৰত এটা যন্ত্ৰণা, কিবা যন্ত্ৰণাই কুৰুকি কুৰুকি বুকুৰ মাজত সোমাই আহে, কিন্তু আচলতে তেওঁলোকে নাজানে নহয়। তেওঁলোকে চাগে জানিবলৈ চেষ্টা কৰা নাই, বা নতুবা কেনেকৈ জানিব পাৰি তাকেই ভালকৈ গম পোৱা নাই। আহক তেনেহ'লে আজি আৰম্ভ কৰোঁ আৰু এক অনন্য যাত্ৰা। ভগৱান শ্ৰীকৃষ্ণই গীতাৰ পঞ্চম অধ্যায়ৰ 19 নম্বৰ শ্লোকত কৈছে, ই হৈৱ তৈৰজিত্ত স্বৰ্গ ঈশাম সাম্যে স্থিতম মন নিৰ্দোষম হি সমমম ব্ৰহ্ম তস্মাদ ব্ৰহ্মানিতে স্থিতাহ। অৰ্থাৎ যাৰ মন সাম্যত অৱস্থিত হৈছে বা সমত্বপ্ৰাপ্ত হৈছে, তেওঁলোকে ইহলোকতেই জন্ম মৃত্যুৰ সংসাৰ জয় কৰিছে। তেওঁলোক ব্ৰহ্মাৰ দৰেই নিৰ্দোষী, সেয়ে তেওঁলোক ব্ৰহ্মতেই অৱস্থিত হৈ আছে। আপুনি মই ব্ৰহ্ম হ'ব পৰা নাই, আপুনি মই সমত্বপ্ৰাপ্ত মন এটা গঠন কৰিব পৰা নাই, আৰু সেইবাবেই এনেকুৱা এটা ট্ৰেণ্ডত আমি ভৰি দিছোঁ যে আমি সকলো জানিও অজানা হৈ আছোঁ। আজিৰ তাৰিখত এই পৃথিৱীখনত এনেকুৱা এটা ট্ৰেণ্ড হৈছে যে সকলোৱে কিবা নহয় কিবা এটা কৰিব খোজে, আনক দেখি কিবা এটা কৰি ব্যৰ্থ হৈ হতাশা, হতাশাৰ পিছত নিসংগতা, একাকিত্বৰ যন্ত্ৰণা। কেতিয়াও এই ভুল নকৰিব, আনে কিবা এটা কৰিছে আপুনিও কৰিব লাগিব, আনে কিবা এটা পাইছে আপুনিও পাব লাগিব, তেনেকুৱা কোনো কথা নাই এই পৃথিৱীত। আচলতে ইয়াত আপুনি সেইটো নকৰিব যিটো আপোনাৰ দ্বাৰা কৰা উচিত নহয়, যিটো কামে আপোনাক সুখ শান্তি দিব সেইটোহে কৰিব, ভিৰত নিজকে হেৰুৱাই নেপেলাব। যদি আপোনাৰ প্ৰতিভা আছে, হাজাৰ ভিৰৰ মাজতো আপুনি জিলিকি থাকিবলৈ সক্ষম হ'ব। কেতিয়াও অকলশৰীয়া বুলি ভাবি পিছলৈ নাচাব, অকলেই কৰক, অকলেই আগবাঢ়ক, অকলেই সুখী হওক, অকলেই কৰক। মনত ৰাখিব, এই পৃথিৱীত সমস্যাৰে ভাৰাক্ৰান্ত মানুহৰ সংখ্যাই বেছি। কোনোবাই ফুটপাথত থাকিও এসাজ খাই সুখীৰে শান্তিৰে আছে, কোনোবাই মখমলৰ পৰ্দা দানলপৰ বিচনাত শুয়ো টোপনি নিয়াব পৰা নাই দুপৰ নিশালৈকে, অলেখ হজুত চিন্তাত ভাৰাক্ৰান্ত হৈ আছে। কোনোবাজনে আকৌ ফুটপাথতেই বস্তা পাৰি পৰম তৃপ্তিৰে শুব পাৰিছে। বিচিত্ৰ পৃথিৱী নহয়নে? গতিকে আপোনাকে কৈছোঁ, ভুল নকৰিব, আপোনাৰ কৰণীয়খিনি আপুনি কৰি যাব। জীৱন যুদ্ধত আপুনি জিকিবই, জীৱন এক যুদ্ধৰ নাম স্বীকাৰ কৰি ল'ব, যুঁজিবলৈ আপুনি শক্তি পাব। এই জীৱনকালত আপুনি মোহ ৰখা মুঠেই উচিত নহয়। ভগৱানে কৈ গৈছে, তুমি কি লৈ আহিছা যে হেৰুৱাইছা, যি লৈছা ইয়াৰ পৰাই লৈছা, যি দিছা ইয়াতেই দিছা। গতিকে কাৰো ওপৰত জোখতকৈ বেছি মোহ নকৰিব, মোহত বন্দী নহ'ব, যাৰ মোহত যিমানেই বন্দী হ'ব এদিন চাব তেওঁ আপোনাক কন্দুৱাবই। এই মোহৰ বাবে আপুনি কাৰোবাৰ পিছত পৰি থাকিবলগীয়া হয়, কাৰোবাৰ বাবে পাগল হ'বলগীয়া হয়, মোহৰ বাবেই বহুবাৰ আপুনি অপমানিতও হ'বলগীয়া হয় বা হৈছেই। এই মোহত বন্দী হৈ বহুতেই এইটো দেখা নাপায় যে সন্মুখৰজনে তেওঁক যে গুৰুত্ব দিয়া নাই বা ন্যূনতম সন্মান কোনো যে কৰা নাই, এই মোহৰ বাবেই আপুনি বহুবাৰ সঁচা মিছাৰ পাৰ্থক্য বিচাৰি নোপোৱা হয়, আপুনি মোহৰ বাবেই বিশ্বাসঘাতকতাৰ স্বীকাৰ হ'বলগীয়া হয়। কাৰণ মোহত বন্দী হৈ আপুনি তেওঁক সকলো কৈ দিয়ে, তেওঁক চকু মুদি বিশ্বাস কৰে, আৰু এদিন সেইজনেই আপোনাক কন্দুৱাই গুচি যায়। আপুনি যদি কোনো এজন মানুহক ভালদৰে বুজিব বিচাৰে, তেওঁৰ আচল স্বৰূপ জানিব খোজে, আপুনি তেওঁৰ প্ৰতি থকা মোহ ত্যাগ কৰক। বাস্তৱত কোনো সম্পৰ্কই দুখ নিদিয়ে, এই মোহৰ বাবে আমি দুখ পাবলগীয়া হয়। যিদিনাই মোহ নাইকিয়া হ'ব সেইদিনাই আপুনি যিকোনো সম্পৰ্কতেই দুখ পাবলগীয়া নহয়, নিসংগতা অনুভৱ কৰিবলগীয়া নহয়। আপুনি আজি অকলশৰীয়া কিয় হৈছে? কাৰোবাক বিচাৰিছিল লগত থকাটো? আপুনি কিবা এটা বিচাৰিছিল যিটো আপুনি পোৱা নাই? তেওঁৰ প্ৰতি যদি মোহেই নাই তেন্তে দুখো নাই, একাকিত্বৰ যন্ত্ৰণাও নাই। এতিয়া যদি ভাবিছে আপুনি কি কৰা উচিত,
আকৌ কৈছোঁ, আপুনি সেইটো নকৰিব যিটো সকলোৱে কৰে, পৰিৱৰ্তে সেইটোহে কৰক যিটো আপোনাৰ বাবে মংগলজনক। স্বধৰ্মে নিধনম শ্ৰেয়ঃ পৰধৰ্ম ভয়াৱহ। ভগৱান শ্ৰীকৃষ্ণে অৰ্জুনক কৈছিল, যিটো তোমাৰ কৰ্তব্য, যিটো তোমাৰ বাবে ভাল, যিটো তুমি কৰাটো আৱশ্যক, সেইটো কৰা। কেতিয়াও সেই কাম নকৰিবা যিটো আনে কৰি আছে। যেতিয়া যুদ্ধক্ষেত্ৰত অৰ্জুনে নিজৰ আপোন, নিজৰ ভাই ককাই সকলোকে দেখিছিল, আত্মীয় স্বজনক দেখিছিল, তেতিয়া ভগৱানক আকৌ কৈছিল, এনেকুৱা ভয়ংকৰ যুদ্ধ কৰাতকৈ মই সন্ন্যাসী হৈ থকাই ভাল। তেতিয়া ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক কৈছিল, সন্ন্যাসী হোৱাটো তোমাৰ কৰ্ম নহয়, সেয়া তোমাৰ ধৰ্ম নহয়। আপুনি ময়ো এই জীৱন যুদ্ধত স্বধৰ্ম পালন কৰিব লাগিব। আপুনি যোদ্ধা, জীৱন যুদ্ধত পৰাজিত নোহোৱালৈকে আপুনি যুঁজি থাকিব লাগিব, যুদ্ধ কৰিবই লাগিব। সাংখ্যযোগৰ 31 নম্বৰ শ্লোক, ভগৱানে অৰ্জুনক কৈছিল, ক্ষত্ৰিয়ৰূপে তোমাৰ স্বধৰ্ম বিবেচনা কৰি জনা উচিত যে ধৰ্ম ৰক্ষাৰ্থে যুদ্ধ কৰাৰ পৰা ক্ষত্ৰিয়ৰ পক্ষে মংগলজনক আন একোৱেই নাই, সেয়ে তুমি দ্বিধাগ্ৰস্ত হোৱা উচিত নহয়। তুমি ক্ষত্ৰিয় অধৰ্ম নাশ কৰাটোহে তোমাৰ ধৰ্ম আৰু কৰ্ম, ধৰ্ম ৰক্ষা কৰা তোমাৰ কৰ্ম। ঠিক সেইদৰে প্ৰতিজন মানুহৰে এটা সুকীয়া কৰ্ম থাকে আৰু সেইবাবেই নিজৰ কৰ্মৰ বাহিৰে বেলেগ চিন্তা নকৰি আমি আগুৱাই যাব লাগে, ভিৰৰ মাজত হেৰাই যাব নালাগে। আপুনি কি, আপুনি মই, আপোনাৰ মোৰ পৰিচয় কি? আপোনাৰ মোৰ কৰ্মই নিৰূপণ কৰে আপুনি মই আচলতে কি। আজি যদি আপুনি একাকিত্বৰ যন্ত্ৰণাৰে পিষ্ট হৈ আছে, নিজকে সোধক, আপুনি কি, ক'ৰ পৰা আহিছে, কি দায়িত্ব আপোনাৰ? এই কথাখিনি শুনাৰ পিছত আপোনাৰ আটাইতকৈ প্ৰয়োজনীয় কৰণীয় কামটো কি জানেনে? মনত ৰাখিব, আমি আপোনাৰ বাবে একোৱেই নহয়। আমি এইখন পৃথিৱীৰেই আপোনাৰ দৰেই এটা সৰু চৰিত্ৰ। আমি আমাৰ অন্তৰাত্মাৰ আহ্বানত কেৱল আপোনাৰ কাষত থিয় দিছোঁ, অলপমান কথা কৈছোঁ। মনত ৰাখিব, আমি আপোনাক দিব পৰা কৰিব পৰা একোৱেই নাই, কিন্তু আপোনাৰ সদায় যিজন আপোন, সেই মানুহেই আপোনাক এদিন বিশ্বাসঘাতকতা কৰে। কিয় জানে? সেই মানুহে আপোনাৰ দুৰ্বলতা জানে। বাহিৰৰ মানুহে আনে আপোনাক প্ৰতাৰণা কৰিব নোৱাৰে। তেওঁলোকে আপোনাৰ শক্তি, দুৰ্বলতাৰ একোৱেই উমান নাপায়। আপোনাক ক'ত আঘাত কৰিলে আপুনি হাৰি যাব সেয়া বেলেগে নাজানে। কিন্তু যিসকল আপোনাৰ আপোন, যিয়ে আপোনাৰ বিষয়ে ভালকৈ জানে, তেওঁই আপোনাক দুখ দিয়ে, তেওঁই আপোনাক বিশ্বাসঘাতকতা কৰে। আপুনি এই কলিযুগত বেলেগৰ পৰা নহয়, সদায় নিজৰ মানুহৰ পৰা সাৱধানে থাকিব লাগিব। মহাভাৰতৰ যুদ্ধখনো দুজন বেলেগ বেলেগ ৰজাৰ মাজত হোৱা নাছিল, এটা পৰিয়ালৰ ককাই ভাইৰ মাজত হৈছিল। সকলো একেটা বংশ পৰিয়ালৰেই আছিল। কিমানবাৰ দুৰ্যোধনে বিষুৱাই ভীমক মৰাৰ চেষ্টা কৰিছিল, কিমানবাৰ দুৰ্যোধনে পাণ্ডৱক হত্যাৰ চেষ্টা চলাইছিল, তাৰ হিচাপ নাই। তেওঁলোকৰ কোনো পৰ নাছিল, তেওঁলোক আছিল ভাতৃ। কাজিয়া ঘৰৰ ভিতৰৰ পৰাই আৰম্ভ হয়। বাহিৰৰ পৰা কোন আহিব আপোনাৰ সৈতে কাজিয়া কৰিবলৈ? ঘৰখনতেই সমস্ত কাজিয়াৰ আৰম্ভণি। গতিকে আপুনি অকলশৰীয়া হৈ নাথাকে। নিজৰ মানুহখিনিক আপুনি একেবাৰেই বিশ্বাস এৰি দিব তেনেকুৱা কথাও আপোনাক ক'ব খোজা নাই। যাৰ কাৰণে, যি কাৰণত আপুনি নিঃসংগ বা অকলশৰীয়া অনুভৱ কৰিছে, তেওঁক বুজাই দিয়ক, এই দুৰ্যোগত ভগৱানে আপোনাক পথ দেখুৱাইছে, পথ দেখুৱাব, আপুনি যুঁজিব, জীৱন যুদ্ধত আপুনি জিকিব। এটা কথা কি জানে, ভগৱানেই কৈ গৈছে, যি মানুহে নিজেই নিজৰ ৰক্ষা কৰিব নোৱাৰে, তেওঁৰ ৰক্ষা ভগৱানেও কৰিব নোৱাৰে। আজি আপুনি আপোনাৰ আপোন সত্তাক ৰক্ষা কৰাৰ কথা ভাবক, আপুনি নিজক ৰক্ষা কৰাৰ নিমিত্তে যুদ্ধ কৰক, জীৱন যুদ্ধ। ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক আৰু কৈছিল, হে অৰ্জুন, তুমি প্ৰতিটো ক্ষণতেই মোক স্মৰণ কৰি থাকিবা, সদায় মোক স্মৰণ কৰি যাবা আৰু যুদ্ধ কৰি যাবা। তেতিয়া অৰ্জুনে ভগৱান শ্ৰীকৃষ্ণক সুধিছিল, এই যুদ্ধটো কিছুদিন পিছত শেষ হ'ব, কিন্তু আপুনি সদায় যুদ্ধ কৰি থাকিবলৈ আৰু আপোনাক স্মৰণ কৰিবলৈ কৈছে, ইয়াৰ অৰ্থ কি? তেতিয়া ভগৱানে কৈছিল, এই জীৱনটোৱেই ৰণভূমি, এই জীৱনলৈ সুখ দুখ আহি থাকিব, তুমি এইবোৰৰ সৈতে সদায় মুখামুখি হ'ব লাগিব। তাৰ মানে ভগৱানে এইটোও কোৱা নাই যে আপুনি মনে মনে বহি থাকিব, অৰ্থাৎ জীৱনজুৰি যুদ্ধ চলিব, সেই কথাই আপুনি এনেকৈ বুজি ল'ব পাৰে। ভগৱানক স্মৰণ কৰক, যুদ্ধ কৰি যাওক আৰু ভগৱানক কওক, হে ঈশ্বৰ, মোক শক্তি দিয়া, মোক বিচাৰ বুদ্ধি দিয়া, যাতে মই মোৰ জীৱন যুদ্ধত, সকলো যুদ্ধতেই জয়ী হ'ব পাৰোঁ, মই যাতে জীৱনত সঠিক পথেৰে আগবাঢ়িব পাৰোঁ। কিন্তু যুদ্ধ আপুনি নিজেই কৰিবলগীয়া হ'ব। ভগৱানে বিচাৰ দিছে, বুদ্ধি দিছে, ভগৱানে প্ৰেৰণা দিছে, শক্তি দিছে, নিজৰ ৰক্ষা কিন্তু নিজেই কৰিব লাগিব, যিদৰে যুদ্ধ অৰ্জুনে কৰিছিল। কিন্তু অৰ্জুনৰ ৰথৰ সাৰথি ভগৱান নিজেই আছিল। সেইদৰেই আজি আপোনাৰ মোৰ জীৱনৰ পথ প্ৰদৰ্শক এই শ্ৰীমদ ভগৱদ গীতাৰ বাণী। গতিকে নিয়মিত ভগৱদ গীতা শ্ৰৱণ কীৰ্তন কৰক। অনন্য ভক্তিযুগৰ মাজত বহু সংগী পাব আপুনি, অকলশৰীয়া নহয়, সহযাত্ৰী হওক আপুনি। আৰু এটা কথা কি জানে,
এই পৃথিবীত কোনো চমৎকাৰ হৈ নাযায় মনুষ্য জীৱনত। যিটো আপুনি নাপায়, যিটো আপোনাৰ নহয় বুলি আপুনি জানেই, সেইটো পাবলৈ বৃথা চেষ্টা কৰি কিয় হতাশাত ভুগিছে আপুনি, কিয় ডিপ্ৰেশ্যনৰ চিকাৰ হৈছে আপুনি? জীৱন সলাবলৈ নিজেই আপুনি থিয় দিব লাগিব, নিজেই আপুনি কিবা এটা কৰিব লাগিব। কাৰণ ভগৱান শ্ৰীকৃষ্ণই কৈছে, কৰ্ম আপুনি কৰিবই লাগিব, নহ'লে আপুনি এদিন জীৱন যাত্ৰাও নিৰ্বাহ কৰিব নোৱাৰিব। হতাশাপিষ্ট হৈ লাহে লাহে নাইকিয়া হৈ যাব, আপোনাক কোনেও পাত্তা নিদিব, আপোনাৰ সৈতে কোনেও কথা নাপাতিব। গতিকে আজি কথা পাতক ভগৱানৰ সৈতে, ভগৱানৰ শক্তিক সাৰথি কৰি আপুনি ভাবক আপুনি আপোনাৰ নিৰ্ধাৰিত কৰ্ম কৰ্তব্য পালন কৰিব, য'ত আপুনি জিকিব, য'ত আপুনি শেষ হাঁহি মাৰিব। চিন্তা নকৰিব, আমি মাজে সময়ে আপোনাৰ সৈতে এইদৰেই কথা পাতি যাম। ভালে থাকিব, কুশলে থাকিব। ওম কৃষ্ণায় বাসুদেৱায় নমঃ।